বই কা অনাত কোনেও বাধা দিব নোৱাৰে পশ্চিমবংগৰ মুখ্যমন্ত্ৰীক উদ্দেশ্যে এই মন্তব্য কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে অসমত বিজেপি চৰকাৰ থকাৰ বাবে হিমান্তৰে চৰাই এটাও হুমাব নোৱাৰে বংগৰ ৰাজহুৱা সভাত কলে কেন্দ্ৰীয় গৃহমন্ত্ৰী গৰাকীয়ে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ মন্তব্যৰ পিছতে ৰাজ্য জুৰি তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দল সংগঠনে কোনো কাৰণতে কা মানি নুলুৱা হুংকাৰ দিছে দল সংগঠনসমূহে পুনৰবাৰ কা আন্দোলনক লৈ কা মানি নুলুৱাক লৈ হৰব হোৱা দেখা গল কেন্দ্ৰীয় গৃহমন্ত্ৰী গৰাকীয়ে নিজৰ স্থিতিত অটল থাকি পুনৰবাৰ ঘোষণা কৰিলে যে কা বলবত হবই কা আহিবই পশ্চিমবংগৰ মুখ্যমন্ত্ৰীক উদ্দেশ্যে মন্তব্য কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে অসমত বিজেপি চৰকাৰ থকাৰ বাবে হিমান্তৰে চৰাই এটাও হুমাব নোৱাৰে বংগৰ ৰাজহুৱা সভাত তেখেতে এনেদৰে মন্তব্য কৰাৰ পাছতে অগ্নিগৰ্ভ হোৱা প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু এক সংক্ৰান্তত আমি কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ মন্তব্য শুনাম কা কোৱালি লোৱাৰ প্ৰশ্নই নাহে আমিতো কংগ্ৰেছ দলে ৰাজ্যসভাত কা বিলখনেই বিৰোধিতা কৰি পেলাই আমি পাছ হ'বলৈ দিয়া নাছিলোঁ আৰু আহি থকা সময়ত মই ভাবিছোঁ যে ৩ ডিচেম্বৰৰ পাছত বিজেপিৰো চিন্তা চৰ্চাৰ যথেষ্ট পৰিৱৰ্তন হ'ব আৰু দেশৰ মানুহৰো চিন্তা চৰ্চা ৰাজনৈতিক বিশ্লেষণবিলাক যথেষ্ট পৰিৱৰ্তন হ'ব সেইকাৰণে সকলোকে মই আহ্বান জনাম ৩ ডিচেম্বৰটো চাই লওক তাৰপিছত আপুনিও গম পাব যে বিজেপিয়ে কোনফালে যাব বিচাৰিছে আৰু ৰাইজ কোনফালে যাব বিচাৰিছে কাহিলে আন্দোলন পুনৰ কৰাৰ হুংকাৰ দিলে অখিল গগৈ অমিত শাহৰ মন্তব্যক গৰিহণা দিছে কা বলবত হলে ঘাইকৈ ৩খন ৰাজ্যৰ বিপদ হ'ব অসম পশ্চিমবংগ ত্ৰিপুৰা এজনো বিদেশী নাগৰিকক আমি গ্ৰহণ কৰিব নোৱাৰো সেই কথা স্পষ্ট অখিল গগৈ মন্তব্য কৰিছে আগবঢ়াওক অমিত শাহ ডাঙৰীয়াই যি বক্তব্য প্ৰদান কৰিছে যে কা ভাৰতত বলবত কৰা হ'ব কোনেও বিজেপিক কা বলবত কৰিবলৈ বাধা দিব নোৱাৰে আমি তাক তীব্ৰ নিন্দা কৰিছোঁ আৰু এই বক্তব্যক আমি হিটলাৰী বক্তব্য বুলি প্ৰকাশ কৰিব খুজিছোঁ ৩খন ৰাজ্যৰ বিপদ হোৱাৰ সম্ভাৱনা আছে এখন পশ্চিমবংগ এখন ত্ৰিপুৰা আৰু এখন অসম কিন্তু পশ্চিমবংগ ইতিমধ্যে কৈ দিছে যে তাত কা বলবৎ কৰিবলৈ নিদিয়ে গতিকে তালৈ বিদেশী যাব নোৱাৰে আনহাতে ত্ৰিপুৰাত মানুহ যাবৰ কাৰণে জাগা নাই তাত 6 ছিডুল এৰিয়াত কোনো বিদেশী সোমাব নোৱাৰে তাত জনজাতিসকলৰ কাৰণে সংৰক্ষিত আৰু বাকী যিটো এৰিয়া আছিলে সেই এৰিয়াটো আপোনালোকে সকলোৱে জানে যে ইতিমধ্যে ইমান মানুহ হৈ গ'ল যে তাত নতুন মানুহ অহাটো সম্ভৱ নহয় তেতিয়ালে বাকী থাকিলে কেৱল অসমত আমি সকলোৱে জানো এতিয়া আজিৰ দিনটোত হিন্দু বাংলাদেশীৰে বিদেশী নাগৰিক আজিৰ দিনটোত অসমত 15ৰ পৰা 20 লাখ আছে নাগৰিক 11-12 লাখ হিন্দু বেংগলী ইয়াতে এনআৰচিত বিদেশী ৰূপে পৰিগণিত হৈছে আপোনালোকে সকলোৱে জানে বহুত মানুহে এনআৰচিত নাম অন্তৰ্ভুক্তও কৰা নাছিল গতিকে যদি কাইলৈ কা বলবৎ হয় তেতিয়ালৈ প্ৰথম কথা যে অসমত 15ৰ পৰা 20 লাখ যি হিন্দু বাংলাদেশী নাগৰিক আছে বিদেশী নাগৰিক আছে তেওঁলোকে লগে লগে নাগৰিকত্ব লাভ কৰিব যদি কালি কা বলবৎ হৈ যায় তেতিয়ালৈ বাংলাদেশৰ পৰা কলৈ আহিব পশ্চিমবংগলৈ আহিব নোৱাৰে তেওঁলোকে নিদিয়ে ত্ৰিপুৰাই তেওঁলোকক জাগাই নাই অসমলৈকে বেছিভাগ আহিব তেতিয়ালে 1,70,00,000 মানুহ অহাৰ আশংকাই আৰু তাৰ ফলস্বৰূপে অসমৰ 3 কোটি মানুহৰ ওপৰত যদি 1,70,00,000 যোগ 20 লাখ 1,90,00,000 মানুহৰ বুজা পৰে তেতিয়ালে অসমীয়া মানুহ ক'ত জীয়াই থাকিব আপোনালোকে নিজে ভাবক গতিকে কোনো পধ্যে আমি কা বলবৎ হ'বলৈ দিব নোৱাৰোঁ আমি যুঁজিম আনফালে কাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো কি ক'লে তেখেতে আগবঢ়াম কাৰ বৈধতাক লৈ আচুৰ পৰা আৰম্ভ কৰি সকলো দল সংগঠনে উচ্চতম ন্যায়ালয়ত ইতিমধ্যে গোচৰ তৰিছে আৰু ময়ো বিচাৰোঁ যে উচ্চতম ন্যায়ালয়ে অতি ক্ষীপ্ৰতাৰে এই বিষয়ে শুনানি কৰি আমাক এটা সিদ্ধান্ত দিব লাগে গতিকে মই ভাবোঁ যিহেতু উচ্চতম ন্যায়ালয়ত গোটেই গোচৰটো বিচাৰাধীন হৈ আছে গতিকে আমি উচ্চতম ন্যায়ালয় ৰায়ৰ বাবে অপেক্ষা কৰা উচিত আমি তৎকালীন প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ মোৰ মধ্যেৰে কোনো প্ৰয়োজন নাই গৃহমন্ত্ৰী ডাঙৰীয়াৰ যিটো পশ্চিমবংগৰ বক্তব্য সেই বক্তব্যটো আমি সকলোৱে জানো বিজেপি যে কাৰ সমৰ্থনত আছে সেইটোতো কোনো লুকাই থকা কথা নহয় গৃহমন্ত্ৰী ডাঙৰীয়াই আজি কোৱা নাই বহুত বাৰ কৈছে যোৱা 5 বছৰত যে কাক আমি সমৰ্থন কৰোঁ মই বহুতবাৰ কৈছো গতিকে বিজেপিৰ যেটো কাৰ ওপৰত আমাৰ সমৰ্থন আছে Hetu to Horboson Bidito, Hetu to Gihomonte Dangore Ajikuanai, Posimongo Teo Minima make Otato Punhoro Barquise, Moy Homot Ponsas Barquise. Kirotar Pisoto Amiata Kotako, Jami Asur Biruita to Dano, BJP Homoton to Dano. Kindo Bibesonato Supreme Court of Hobo, Sotom Nailord Hobo, Moy Colo to Moy Jodi Colo, Moy Car Homoton. Kali Jodi Supreme Court Coin Noha Cow Boyd, Moy Kiba Koribo Parinjano.